নমস্কাৰ, মই গোবিন্দ দাস জিডি ফিটনেছৰ আকৌ এটা নতুন ভিডিঅ'লৈ স্বাগতম জনাইছোঁ। আশা কৰোঁ সকলো ভালে আছে। আজি আমি ৱৰ্কআউট কৰিম চেষ্টৰ এটা নতুন ইউনিক চেষ্ট ৱৰ্কআউট লৈ আহিছোঁ আপোনালোকৰ মাজত। এনেকুৱা এটা চেষ্ট ৱৰ্কআউট যিটো ৱৰ্কআউট আপোনালোকে ক'তো নাপাব, মোৰ ভিডিঅ'তে পাব আপুনি দেখা। তো ভিডিঅ'টো আৰম্ভ কৰাৰ আগত এটা কথা কৈ দিওঁ, আপোনালোকে জিমত কৰক, ঘৰত কৰক, সকলোতে কৰিব পাৰিব। এনেকুৱা ৱৰ্কআউট লৈ আহিছোঁ আপোনালোকৰ মাজত। তো বলক ভিডিঅ'টো আৰম্ভ কৰোঁ। তো দোস্ত, এইটোৱে হৈছে এইটো ৱৰ্কআউট যিটো আপোনালোকে দেখিবলৈ পাইছে। এইটোতে গোটেইখিনি বস্তু আছে আপোনাৰ। তো আপোনালোকে ঘৰত, জিমৰ পথাৰত য'তে আপোনালোকে সুবিধা পায় তাতে কৰিব পাৰিব। এনেকুৱা ইউনিক এটা চেষ্ট ৱৰ্কআউট, সেইটো আপোনালোকক মই কৰি দেখাইছোঁ। তো বলক ফাৰ্ষ্ট দেখাই দিছোঁ মই আগত। 2, 4, 6, 8টা ইটা লৈছোঁ দাম। 1, 2, 3, এটা আৰু 1, 2, 3, তিনিটা 1, 2, 3, 1, 2, 3। এনেকৈ আপুনি তিনিটা মাৰিব। 8টা ইটাৰে আপুনি ভাল এটা ডাঙৰ চেষ্ট গঢ়ি তুলিব পাৰিব। তো 3টা চেট কৰিব আপোনালোকে। আৰু 2 নম্বৰ কথা হৈছে, কাষলৈ আহক কেমেৰাটো। 2 নম্বৰটো কথাটো হৈছে আপোনাৰ ৱৰ্কআউটটো ভালকৈ কৰিবই। 2 নম্বৰ কথা আপোনালোকে ডাইট মেইনটেইন কৰিব। ডাইট মেইনটেইন নকৰিলে আপোনালোকৰ চেষ্ট গ্ৰ'থ নহ'ব, যিকোনো মাচল গ্ৰ'থ নহ'ব। ডাইট মেইনটেইন কৰিব। তো আজিলৈ ভিডিঅ'টো ইমানে। বাই বাই, জয় অসম।